এটা কার্টুন আকিলে মই ক ধর্মৰ লোক আপুনি খ ধর্ম মই ক ধর্মৰ এজন ব্যক্তি আৰু আপুনিও ক ধর্মৰ এজন ব্যক্তি উদাহৰণস্বৰূপে আপুনি আমি দুইজন কো ৰিলিজিয়াস হয় ঋতুপৰ্ণৰ এটা কার্টুন আকিলে আপোনাৰ ধর্ম একে মোৰ ধর্ম একে সেই কার্টুনটোৱে মোক আঘাত হানিলে আপোনাক নাহানিলে হয় আপোনাক আঘাত নাহিলে মই কোর্ট পুলিশৰ ওচৰলৈ গলো কেছ ফাইল কৰিলো এতিয়া পুলিশৰ ৰোলটো কি হ'ব পুলিশে কেনেকে ডিসাইড আপোনাক আঘাত আপুনিও একে ধর্মৰ মই একে ধর্মৰ কিন্তু মোকহে আঘাত হানিছে হয় আপোনাক আঘাত হনা নাই আপুনি পুলিশৰ ওচৰলৈ জনায় মইহে পুলিশৰ ওচৰলৈ গৈছো যে মোৰ ধৰ্মক আঘাত আনিছে এই কাৰ্টুনটোৰ সেই বিশেষ সেই উপাদানসমূহে গতিকে সেই তেনে ক্ষেত্ৰত সেই যিটো আপুনি গ্ৰে এৰিয়াটোৰ কথা কৈছে সেই গ্ৰেয়াটো কেনেকৈ এড্ৰেছ কৰিব পৰা যায় সেইটোৱেতো মই কৈছোঁ মানে ডাঙৰ সমস্যা সেইটোৱে সেই গ্ৰে এৰিয়াটো যে কিন্তু কথাটো হৈছে যে এনেকুৱা নহয় যে এটা কাৰ্টুন অঁকা মানে যে মানুহৰ এটা যিকোনো সৃষ্টি এটা শিল্প সেই শিল্প বস্তুটো এটা আমি বেলেগ এটা ব্ৰেকেটত চাব লাগিব যে এটা ক্ৰিয়েটিভ ইণ্ডিপেণ্ডেন্সো এটা বস্তু যিটো আমাৰ ডেমক্ৰেচিত আমি আছোঁ সকলোৱে সংবেদনশীল মানুহৰ আমি ভাবোঁ যে এতিয়া হয়তো আমি বহুত আগুৱাই গ'লোঁ আমি সকলো সংবেদনশীল গতিকে আমি ক্ৰিয়েটিভ ইণ্ডিপেণ্ডেন্সটো লগত মিলাই চাব লাগিব যে মানুহ এজনৰ নিজক এক্সপ্ৰেছ কৰাৰ এটা অধিকাৰ আছে অঁ যদি সেই এক্সপ্ৰেশ্যনটোৱে পাব্লিক অৰ্ডাৰটো ডেষ্ট্ৰয় কৰিছে যে ভাইলেঞ্চ হৈ গৈছে আপুনি এনেকুৱা এটা স্পীচ দি দিছে ক'ৰবাত যাৰ মাজত মানুহৰ মাজত কটা মৰা লাগিছে তেতিয়া হয়তো পুলিচে তেতিয়া অভিয়াছলি পুলিচে ইণ্টাৰজেক্ট কৰিব লাগিব কিন্তু এটা কাৰোবাৰ ক্ৰিয়েটিভ ইণ্ডিপেণ্ডেন্সৰ কাৰণে যদি মোৰ ৰিলিজিয়াছ চেণ্টিমেণ্টটো হাৰ্ট হৈছে তো চাব লাগিব যে সেইটো আপোনাৰ গোটেই কমিউনিটিটোক হাৰ্ট কৰিছে নে অকল আপোনাৰ এটা সৰু আপুনি বেছি সংবেদনশীল কাৰণে আপোনাক হাৰ্ট কৰিছে সেই বস্তুখিনিও চাব লাগিব গতিকে কোনোবা কম সংবেদনশীল হ'ব লাগে কোনোবা বেছি সংবেদনশীল হ'ব লাগে প্ৰিয় দৰ্শক অধিবক্তাৰ উনামণি বুঢ়াই যিকেইটা আই পি চিৰ যিকেইটা দফাৰ কথা কৈছে ভাৰতীয় দণ্ডবিধি আইনৰ এটা দফা হৈছে আই পি চি 295 যিটো দফাই কয় প্ৰিয় দৰ্শক যিকোনো ধৰ্মাৱলম্বী লোকৰ অনুভূতিক আঘাত কৰাৰ মনসাৰে উইথ ইণ্টেনশ্যন উপাসনাস্থলী কলুষিত কৰিলে বিনষ্ট কৰিলে দুবছৰ পৰ্যন্ত জেল আৰু জৰিমনা হ'ব পাৰে বা জেল জৰিমনা দুইটা হ'ব পাৰে আই পি চি 295A এই আই পি চি 295A ভাৰতীয় দণ্ডবিধি আইনৰ দফা 295 ক সংযোজন কৰা এক বিশেষ বুৰঞ্জী আছে যি বুৰঞ্জীৰ বিষয়ে মই আপোনালোকক ক'ম এই ভাৰতীয় দণ্ডবিধি আইনৰ 295 কয় কি কয় এই দফাটোৱে কয় ধৰ্মীয় অনুভূতিক আঘাত কৰাৰ মনসাৰে কথা ক'লে লিখিলে বা আকাৰ ইংগিতেৰে প্ৰকাশ কৰিলে 4 বছৰ পৰ্যন্ত জেল হ'ব পাৰে অৰ্থাৎ যি নিজৰ যি অভিব্যক্তি যি এক্সপ্ৰেশ্যন সেই এক্সপ্ৰেশ্যন যদি আপোনাৰ এক্সপ্ৰেশ্যনে যদি সেই লিখিতই হওক কথিতই হওক বা আৰ্টেই হওক বা অন্যান্য তেনেধৰণৰ এক্সপ্ৰেশ্যনেই হওক সেই এক্সপ্ৰেশ্যনে যদি ধৰ্মীয় অনুভূতিক আঘাত হানিছে বা আপুনি সেই ইণ্টেনশ্যনেৰে কামটো কৰিছে তেতিয়াও কিন্তু আপোনাৰ শাস্তিৰ মাপটো হৈছে 4 বছৰ পৰ্যন্ত জেল আৰু জৰিমনা নতুবা দুয়ো আৰু এটা ভাৰতীয় দণ্ডবিধি আইনৰ আৰু এটা দফা আছে আই পি চি 153A সেইটো হৈছে লিখিত বা কথিত অভিব্যক্তিৰ যোগেদি দুই ধৰ্মৰ গোটৰ মাজত শত্ৰুতা আৰু বিদ্বেষৰ সৃষ্টি কৰিলে 5 বছৰ পৰ্যন্ত জেল হ'ব পাৰে গতিকে ভাৰতবৰ্ষত এইকেইটা দফা আছে এইকেইটা দফাৰ যোগেদি ভাৰতবৰ্ষত যিসকল লোকে যিকোনো ধৰ্মই হওক ক ধৰ্মৰ ধৰ্মাৱলম্বী লোকজনে খ ধৰ্মাৱলম্বী লোকজনৰ যদি অনুভূতিত আঘাত হানে যিকোনো প্ৰকাৰে যিকেইটা প্ৰকাৰৰ কথা মই ক'লোঁ তেতিয়া শাস্তি দিয়াৰ বিধান আছে কিন্তু ইছলামীয় দেশসমূহত উদাহৰণস্বৰূপে চুবুৰীয়া পাকিস্তানত কিন্তু অকল ইছলাম ধৰ্মৰ বিৰুদ্ধে কোনোবাই কথা তেনেধৰণে উপলংঘা কৰিলেহে তেওঁক শাস্তি দিয়াৰ বিধান আছে আৰু সেইকাৰণে দেখা পোৱা যায় হিন্দুৰ যি মন্দিৰ চন্দিৰ ধ্বংস কৰিয়ে থকা হয় চুবুৰীয়া ৰাষ্ট্ৰ পাকিস্তানত কিন্তু হিন্দু ধৰ্মাৱলী লোকসকলৰ সেই মুছলমান যিসকলে ধ্বংস কৰিছে মুছলমান ধৰ্মাৱলী লোকসকল তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা নহয় ই তেনেধৰণৰ পৰিঘটনা আমি পাকিস্তানৰ পৰা দেখা পাওঁ যদি পুনৰ আমি মূল বিষয়টোলৈ আহোঁ আমাৰ সৈতে সংযুক্ত হৈ আছে ঋতুপৰ্ণ ৰাজবংশী মূল বিষয়টোলৈ পুনৰ আহিছোঁ মই ধৰ্মৰ কথাটো আপোনাৰ ওপৰত উত্থাপন কৰিব বিচাৰিছোঁ মই আৰম্ভণিতে দুটা প্ৰশ্ন উত্থাপন কৰিছিলোঁ এটা হৈছে এই যি আইনসমূহে বা যি মানুহৰ মাজত বৃদ্ধি পোৱা ধৰ্মীয় সংবেদনশীলতাই আৰ্টিষ্টৰ যি সৃষ্টি সেই সৃষ্টিত অন্তৰায় সৃষ্টি কৰিছে নেকি প্ৰথম প্ৰশ্ন আৰু দ্বিতীয় প্ৰশ্নটো হৈছে আমি ক'ৰবাত শিল্পীয়ে এক পৰ্যায়ত ক'ৰবাত নহয় ক'ৰবাত এক পৰ্যায়ত সহনশীল বুলি নকওঁ এক পৰ্যায়ত নিজকে সেই ধৰণৰ যি যদিও তেনেধৰণৰ নিজকে সংযত কৰাৰ এক প্ৰয়োজনীয়তা আহি পৰিছে নেকি ঋতুপৰ্ণ হয় প্ৰথম প্ৰশ্নটোৰ উত্তৰ দিবলৈ যদি যাওঁ তেতিয়াহ'লে আমি এই কথাটো যিখিনি কথা ইতিমধ্যে আমাৰ নামনি বাইদেউ ক'লে মানে আইনৰ দিশটো এই কথাখিনিও আমি যি আৰ্ট ফৰ্মতে আমি কাম নকৰোঁ কিয় সি মই ছবি আঁকো বা গানেই গাওঁ বা নাটকেই কৰোঁ বা যিয়ে নকৰোঁ আমি সাহিত্যই কৰোঁ এই কথাখিনি কিন্তু আমি প্ৰাথমিকভাৱে আমি জনাটো উচিত
মূলত জনা উচিত ভাৰতীয় নাগৰিক হিচাপে যিহেতু আমি এখন গণতান্ত্ৰিক দেশত বাস কৰোঁ আৰু এই দেশখনৰ এখন সংবিধান আছে সংবিধানে আমাক বিভিন্ন ধৰণে আমাক কথা কোৱাৰো ক্ষমতাখিনি দিছে আৰু কি কি কথা ক'ব লাগে নালাগে এই কথাখিনি সংবিধানে আমাক সম্পূৰ্ণৰূপে স্পষ্ট কৰি দিছে তো এই কথাখিনি আমি আচলতে জনা উচিত বা আমি যদিও নাজানো বা যদি আমি অজ্ঞাত সেই কথাখিনিও আচলতে কোনোবা জনা মানুহৰ লগত আমি পাতি কিন্তু আমি নিজে স্পষ্ট হোৱাটো দৰকাৰ এতিয়া ধৰ্মীয় কথাটোৰ ক্ষেত্ৰত যদি আমি চাবলৈ যাওঁ সেই ক্ষেত্ৰত কিন্তু এই কথাটো অত্যন্ত সংবেদনশীল আচলতে গতিকে আমি যেতিয়া এটা আৰ্ট ফৰ্ম কৰিম এটা মই নিজে কাৰ্টুন আঁকো এই কাৰ্টুন আঁকিবলৈ যাওঁতে মই এই কথাখিনি কিন্তু মই সম্পূৰ্ণৰূপে চালি জাৰি চাইহে মই কাৰ্টুন এখন আঁকিবলৈ যাওঁ যে এই কথাখিনিয়ে মানুহক ক'ৰবাত হাৰ্ট কৰিব পাৰে নেকি বা এনেকুৱা ধৰণৰ স্পৰ্শকাতৰ কিছু বিষয় উত্থাপন হ'ব পাৰে নেকি যিয়ে মানুহৰ মাজত কিছুমান মানে বিৰূপ প্ৰতিক্ৰিয়া বা আউল লগোৱাৰ কিবা এনেকুৱা মানে সম্ভাৱনা থাকিব পাৰে নেকি মূল কথাটো হ'ল কি যে আমি আৰ্টৰ মাজেদি কলাৰ মাজেদি বিশেষকৈ মই যিহেতু কাৰ্টুন আঁকো কাৰ্টুনৰ মাধ্যমেদি মই সদায় এটা চেষ্টা কৰি আহিছো মই মনোৰঞ্জন দিবলৈ মই চেষ্টা কাহানি কৰা নাই মোৰ মূল কথাটো হৈছে কি যে আমি কি ধৰণে আমাৰ এই সমাজখনত বৰ্তি থাকিবলৈ হ'লে আমি কি ধৰণৰ ভাল বেয়া এই কথাবিলাক আমি গ্ৰহণ কৰিম নকৰিম এই কথাখিনিক লৈ যাতে এটা সজাগতা সৃষ্টি হয় মানুহৰ মাজত যাতে এখন সুস্থিৰ সমাজ আমি গঢ়ি তুলিব পাৰোঁ আমি পূৰ্বৰ আমাৰ প্ৰজন্মই যি ধৰণে আমাক কিছুমান নীতি কথা শিকাই গৈছে কি ধৰণে আমাৰ এই সমাজখন এটা মানে গতি এটা আমি পাব লাগে আমি এটা প্ৰগতিশীল চিন্তাৰ মাজেদি বা বিজ্ঞান মনস্কতাৰ মাজেদি আমি যাব লাগে বা আমি এই দেশখনৰ বা আমাৰ নিজৰ সমাজখনৰ উন্নয়নৰ কাৰণে চিন্তা কৰিব লাগে এই কথাবিলাক যাতে আমাৰ উত্তৰ প্ৰজন্মেও লাভ কৰে সেইহেতু আমি সামাজিকভাৱে যিহেতু বিষয় কিছুমানত আমি মানে সদায় কথা কৈ থাকোঁ এই কথাবিলাক কাৰণে আমি যাতে সামাজিকভাৱে সংঘবদ্ধ হয় যাতে সমাজখনত কোনো বিশৃংখলতাৰ সৃষ্টি নহয় আৰু সমাজে যাতে ভাল কোনটো আৰু বেয়া কোনটো সেই দিশবিলাক জাগে দিশবিলাক যাতে অনুধাৱন কৰিব পাৰে সেই কথাবিলাক আমি বিশেষত মনত ৰখাটো দৰকাৰ আৰু সেইটো কাৰণে যিহেতু মোৰ বিষয়টো কাৰ্টুন সেই কাৰ্টুন অঁকাৰ প্ৰসংগত ধৰ্মীয় কিছুমান বিষয় মই সদায় চালি জাৰি চাওঁ আৰু তেতিয়াহে মই কাৰ্টুন আঁকো যদি কোনোবাই ধৰ্মৰ ভিত্তিত অশান্তি সৃষ্টি কৰিছে বা সমাজত বিভিন্ন সংঘাত মানে বিভিন্ন এনেকুৱা সমাজ মানে মানুহৰ সংস্কৃতি আমি যদি আমি বিশেষকে আমাৰ অসমীয়া সমাজ মানে সমাজখনত আমাৰ কাৰণে ধৰ্মটো এটা সংস্কৃতি বহু সংস্কৃতি আমাৰ ধৰ্মৰ ভিত্তিত গঢ় লৈছে বা বহু সংস্কৃতি আমাৰ মানে ধৰ্মীয় কিছুমান কথা বতৰা মানুহৰ মাজত লৈ গৈছে বিশেষকে যদি আমি চাওঁ গুৰুজনাৰ ক্ষেত্ৰত শ্ৰীমন্ত শংকৰদেৱৰ তেওঁৰ যদি মানে ধৰ্মৰ কথাখিনি চাওঁ তেওঁৰ যিটো চিন্তাধাৰা আছিলে সেই কথাখিনিতে এই গোটেই উত্তৰটো আছেই আচলতে আমি নতুনকে ক'বলগীয়া কথাখিনি নাই কিন্তু আমি এই কথাটোৱে মই ক'ব গৈছো যে অন্ধবিশ্বাস বা কুসংস্কাৰ এই কথাখিনিক য'ত যিয়ে মানুহক বা সমাজক ক্ষতি কৰিছে সেই কথাখিনিক লৈহে কিন্তু মই সদায় কাৰ্টুন আঁকি আহিছো আৰু দ্বিতীয় যিটো প্ৰশ্ন আছিলে যে মানে আমাৰ স্বাধীনতাখিনিৰ কথা নহয় জানো সেইখিনি কথা সুধিছিলে মই মোৰ প্ৰথম প্ৰশ্ন আছিলে এই ধৰণৰ সংবেদনশীলতাই বৰ্ধিত সংবেদনশীলতাই আপোনাৰ যি সৃষ্টি সেই সৃষ্টিত অন্তৰায় হয় নেকি সেইটো প্ৰশ্ন আৰু কলম ক'ৰবাত থমকি যায় নেকি বা আপুনি নিজে সংযত হোৱাৰ প্ৰয়োজন নেকি সেইটো প্ৰশ্ন আপুনি উত্তৰ দিলে এতিয়া এইটো প্ৰশ্ন মানে সৃষ্টিত অন্তৰায় হয় নেকি সৃষ্টিত হয় হয় সৃষ্টিত অন্তৰা সেই কথাটো মই যেতিয়া কামখিনি মই প্ৰথম প্ৰশ্নটোৰ উত্তৰখিনিত সেই কথাখিনি ক'লোৱে যে মই যিহেতু নিজে গোটেই বিষয়টো চালি জাৰি চাওঁ তো মোৰ ক্ষেত্ৰত মই একদম অন্তৰায় হয় বুলি মই নাভাবোঁ কাৰণ যদি চাওঁ আমাৰ হিন্দু ধৰ্মৰ প্ৰসংগতেই মই কৈছো যে হিন্দু ধৰ্মৰ প্ৰসংগত দেখা যায় যে আমাৰ হাস্য আৰু ব্যংগ এই কলাটো আমাৰ ধৰ্মই আমাক কিন্তু খুব উদাৰভাৱে চিন্তা কৰিবলৈ আমাক শিকাইছে এতিয়া যদি আমাৰ অসমীয়া লোকসাহিত্যই যদি আমি অধ্যয়ন কৰিব যাওঁ বা আমাৰ লোকগীতসমূহ যদি আমি যদি অধ্যয়ন কৰিব চাওঁ যাওঁ তেতিয়া দেখা যায় যে তাত ধৰ্মীয় বহু কথা বতৰাক লৈ বহুত হাস্য ব্যংগ এই ধৰণৰ কিছুমান কথা আছে যিয়ে নেকি মানুহক ওচৰত লৈ যায় বা মানুহৰ ভগৱান মানে যেতিয়া মহাদেৱ মানে ভগৱান মহাদেৱৰ প্ৰসংগটো যিহেতু উত্থাপন আছে সেই কথাটো যে ভগৱান মহাদেৱ আমাৰ অসমীয়া জনগোষ্ঠীয় সমাজত এটা এনেকুৱা এটা চৰিত্ৰ যিটো চৰিত্ৰ আমাৰ একেবাৰে আপোন আমাৰ নিজৰ আমাৰ লগত থাকে তাৰমানে আৰু জনগোষ্ঠীভেদে তেওঁৰ সেই প্ৰকাশভংগীটো বেলেগ বেলেগ প্ৰতিটো জনগোষ্ঠীয়ে নিজস্ব ধৰণে তেওঁলোকে নিজৰ উপাস্য দেৱতাক তেওঁলোকে প্ৰকাশ কৰে আৰু তেওঁলোকে এনেকুৱাকে হেৰি কৰে যেন তেওঁলোকৰ পৰিয়ালৰ মানুহ
বা গাঁৱৰ মানুহ এই ধৰণে কিন্তু কথাবিলাক আমাৰ লোকসাহিত্য যদি আমি যদি জুকিয়াই চাওঁ বা অধ্যয়ন কৰি এই লোকসাহিত্যটো কিন্তু সেই কথাবিলাক তাত প্ৰকাশ আছে আনকি এটা মহাদেৱক আমি ভঙুৱা মহাদেৱ বুলি কওঁ বা পগলা বাবা বুলি কওঁ সেই ধৰণে ধামু আছে থানু আছে এই কথাবিলাকতেই নিহিত থাকে যে আমি আচলতে কিছুমান কথাই আমাক অন্তৰে সৃষ্টি কৰা নাই কিন্তু এতিয়া আজিৰ প্ৰসংগত যদি চাওঁ কিছুমান ৰাজনৈতিক কিছুমান আদৰ্শ বা ৰাজনৈতিক কিছুমান মতান্ধতা বা ৰাজনৈতিক কিছুমান মানে ন্যস্ত স্বাৰ্থই কিন্তু এই ধৰ্মৰ এই প্ৰাসংগিকতাটোক বা ধৰ্মৰ যিটো তাৰ এটা স্বকীয় যিটো ৰূপ আছিলে বা তাৰ যিটো উদাৰতা সেই উদাৰতাখিনি কিন্তু বহু ক্ষেত্ৰত সংকুচিত কৰি আহিছে এতিয়া মানুহে এনেকুৱা হৈছে যে ধৰ্মৰ কথা ক'লেই মানে কেনেকে ক'ম এই কথাটো ভাবিবলগীয়া হৈছে কিন্তু আমি যদি চাওঁ আমাৰ মই নিজে গাঁৱত থাকো গাঁৱৰ পৰিৱেশত যদি চাওঁ আমাৰ আইনাম হয় বা আমাৰ থিয় নাম বীৰ নাম হয় এই এই নাম প্ৰসংগবিলাকত সদায় কিন্তু এটা ধেমেলীয়া এটা সদায় সুৰ থাকে য'ত নেকি আমি চেটাৰটোক আমি সদায় অনবৰত লৈ ফুৰোঁ আৰু অসমীয়া সমাজখনৰ আটাইতকৈ স্বকীয়তাটো হ'ল যে অসমীয়া সমাজখনত সাংঘাটিক ধৰণৰ চেটাৰ লুকাই আছে আমাৰ কথা বতৰাত আমাৰ অন্য লাগে আমাৰ ফকৰা যোজনাই হওক জতুৱা ঠাঁচে হওক আমাৰ বিহু নামেই হওক বা আমাৰ লোকগানেই হওক এই সকলোতে কিন্তু চেটাৰ এটা লুকাই আছে আনকি আমাৰ ঠাইভেদে মই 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 আপোনাৰ